গজেন্দ্ৰী চীনাডাঙৰীয়াৰ পৰিচয় দুটা, অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ আৰক্ষী বিষয়া বুলিতো আমি চবেই জানোৱেই, লগতে তেখেতে ছাত্ৰ অৱস্থাত এগৰাকী আগশাৰীৰ ছাত্ৰ নেতা আছিলে আৰু তেনেকুৱা সমাজৰ লগত জড়িত ব্যক্তি আৰু ৰাজ্যখনৰ প্ৰশাসনিক ব্যৱস্থাটোৰ লগত জড়িত ব্যক্তি। এটা ৰাজনৈতিক দলৰ কাৰণে সদায় সম্পদ হ'ব বুলি আমি ভাবোঁ আৰু তেখেতে তেনেকুৱা আলোচনা আমাৰ লগত কৰিছে আৰু আমিও তেখেতক দলৰ আদৰিবলৈ সাজু আছোঁ। তেখেতে আমাৰ লগত দলত যোগদান কৰাৰ কথা পাতিছে, যোগদানৰ পাছত তেখেতে বা যিকোনো এজন ব্যক্তিয়ে কি চিন্তা কৰিব, কেনেকৈ দলত কাম কৰিব, সেইটো চবৰে অধিকাৰ থাকিব। চবেই নিজৰ নিজৰ চিন্তা চৰ্চাৰে দলক কণ্ট্ৰিবিউট কৰিবৰ কাৰণে চেষ্টা কৰিব, সেইখিনিত আমাৰ ক'বলগীয়া একো অসুবিধা নাই। ডেটটো আমি এতিয়া ফাইনেল কৰিমহে, তেখেতে আলোচনা কৰিব, আমি অলপ পাছত আপোনাক জনাম। অশোক শৰ্মাৰ কথাটো অকণমান তেওঁ কালি বিজেপি নলবাৰী জিলা কংগ্ৰেছৰ লগত কথা পাতিছে অশোক শৰ্মা ডাঙৰীয়াৰ। এতিয়ালৈকে মোক এই যোগদান কৰিব যে বিচাৰিছে এই কথাটো ডিষ্ট্ৰিক্টৰ ফালৰ পৰা জনাইছে, যোগদানৰ তাৰিখ বা সময় সম্পৰ্কত এতিয়ালৈকে জনোৱা নাই লিখিতভাৱে, জনালে আপোনালোকক। আপোনালোকে জানেই গোটেই ভাৰতবৰ্ষতে এতিয়া এটা পৰিৱৰ্তনৰ বতাহ বলিছে আৰু অসমতো পৰিৱৰ্তনৰ বতাহ বলিছে আৰু গণতন্ত্ৰত মই ভাবোঁ যে শাসক আৰু বিৰোধী দুয়োটা দলৰে সমানেই গুৰুত্ব আছে। বিৰোধী যদি শক্তিশালী হয় তেতিয়াহ'লে আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো শক্তিশালী হ'ব, গতিকে এনেকুৱা কথা নাই যে মই বিৰোধী দলত আহিব বিচাৰিছোঁ আৰু আপুনি মানে ইয়াত এনেকুৱা এটা অদ্ভুত কথা, তেনেকুৱা কথা নহয়। গণতন্ত্ৰ ৰক্ষাৰ যুঁজত বিৰোধী দলত আহিলে আমি গণতন্ত্ৰ শক্তিশালী কৰিবৰ কাৰণে আহিছোঁ। আৰু আপোনাৰ য'ত চৰ্চা চলিছে বঙাইগাঁও সমষ্টি, তাত এজন ব্যক্তিৰ 39 ইয়াৰ্ছ হ'ল, তেওঁক তেওঁ কোনো পৰিস্থিতিয়ে কিন্তু হৰুৱাব পৰা নাই। তেওঁক বহুবাৰ কংগ্ৰেছ 15 বাৰ তৰুণ গগৈ চৰকাৰ হ'ল, তাৰ মাজতো কিন্তু আৰু তেওঁৰ প্ৰাৰ্থী থাকিব, তেওঁৰ পত্নী বা তেওঁলোকৰ হ'ব বুলি চৰ্চা চলি আছে। এখন কঠিন যুঁজ যদি হয়ো বঙাইগাঁৱত পৰিৱৰ্তন সম্ভৱ নে কোনকেইটা কাৰণত খুব চুটি বঙাইগাঁৱৰ ৰাইজে আজি বহু বছৰৰ পৰা পৰিৱৰ্তন বিচাৰি আছে, অকল শক্তিশালী বিকল্পৰ অভাৱত পৰিৱৰ্তনটো সম্ভৱ হোৱা নাই আৰু এইবাৰ তেখেত নিজে হেৰিত নাই, যিটো বাই ইলেকশ্যন হ'ব তাত নাই, তেওঁ ইতিমধ্যে সাংসদ হৈ গ'ল আৰু তেওঁৰ জীৱনৰ এইটো শেষ ৰাজনৈতিক পলিটিকেল কেৰিয়াৰ বুলি ক'ব লাগিব, কাৰণ তেওঁ বয়স যেতিয়া তেওঁ এম পি হিচাপে টাৰ্মটো অভাৰ হ'ব তেতিয়া তেওঁৰ বয়স 78 হৈ যাব, তাৰপিছত আৰু কোনো ৰাজনৈতিক দলে তেওঁক প্ৰতিদ্বন্দ্বিতা কমাব বুলি মই নাভাবোঁ, গতিকে তেওঁৰ এনেও পলিটিকেল কেৰিয়াৰটো প্ৰায় শেষৰ ফালে আহিছে, গতিকে আৰু ৰাইজে এনেও আগৰ পৰা পৰিৱৰ্তন বিচাৰি আছে, সেইকাৰণেই ভাবোঁ যে বঙাইগাঁৱত এইবাৰ কংগ্ৰেছ দলৰ পৰা যিয়েই প্ৰাৰ্থী নহওক কিয় তেওঁৰ অৱস্থানটো শক্তিশালী হ'ব।